নমস্কাৰ, স্বাগতম জনাইছোঁ। হোৱাটছএপ ব্যৱহাৰ কৰাকাৰীসকলৰ বাবে দুটা খবৰ, এটা খবৰ ভাল, আনটো বেয়া। অধিক জানিবলৈ ভিডিঅ'টো শেষলৈকে ভালদৰে চাব। নমস্কাৰ বন্ধুসকল, মোৰ নাম হৈছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেইল আছাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন ধৰণৰ চাকৰিৰ লগতে বিভিন্ন ধৰণৰ নতুন নতুন টেকন'লজিৰ ৰিলেটেড নিউজসমূহ ইয়াত আগবঢ়োৱাৰ আমি ব্যৱস্থা কৰিছোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে নিশ্চয় ভিডিঅ'টো লাইক কৰক, আৰু যদি চেনেলটোলৈ পোনপ্ৰথমবাৰ ভিজিট কৰিছিলে তেতিয়া নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষৰ বেল বাটনটো প্ৰেছ কৰি ৰাখিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যনে আপোনালোকে লাভ কৰিব পাৰে। আৰু যদি আপোনালোকৰ এই ভিডিঅ'টো কাৰোবাৰ বন্ধু বান্ধৱী বা সমনীয় মানুহলৈ যদি দৰকাৰীভাৱে বুলি ভাবে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে ইয়াৰ পৰা উপকৃত হ'ব পাৰে। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ সকলোৱে হোৱাটছআপ ব্যৱহাৰ কৰোঁ, নিশ্চয় আপোনালোকৰ ওচৰত যদি এটা এণ্ড্ৰইড মোবাইল আছে আপোনালোকে হোৱাটছআপ ব্যৱহাৰ কৰে। আৰু যিহেতু আজিকালি আমি সকলোৱে 99% মানুহে এণ্ড্ৰইড মোবাইল ব্যৱহাৰ কৰোঁ, চ' সকলোৰে আমাৰ হাতত এণ্ড্ৰইড, আমি এটা হোৱাটছআপ এটা মেছেঞ্জাৰ আমি ইউজ কৰোঁ। যিটো মেছেঞ্জাৰ হয় আমি কাৰোবালৈ মেছেজ দিওঁ, কাৰোবালৈ ভিডিঅ' কল কৰোঁ, ইত্যাদি কাম আমি, আৰু আমাৰ নিজৰ নিজৰ জীৱনৰ দিনটো আমি যি কৰ্ম কৰোঁ সকলোৰে ষ্টেটাছ আমি আগবঢ়াওঁ। আমাৰ এটা অভ্যাস হৈ পৰিছে, আমি প্ৰত্যেকটো কামতে ষ্টেটাছ আগবঢ়াওঁ, কিবা কিবি কৰোঁ, সেইখিনি সব আমি বেছিভাগ কাম আমি হোৱাটছআপৰ থ্ৰুৱেদি আমি কৰিবলৈ বিচাৰোঁ, বা ভিডিঅ' কলৰ পৰা আৰম্ভ কৰি আমি বিভিন্ন ধৰণৰ কাম আমি হোৱাটছআপৰ থ্ৰুৱেদি কৰোঁ। হোৱাটছআপৰ প্ৰথম দুটা খবৰ আহি পৰিছে, এটা হৈছে এটা অলপ বেয়া খবৰ আৰু এটা ভাল খবৰ। প্ৰথম আপোনাক বেয়া খবৰটো দিব বিচাৰিছোঁ। বেয়া খবৰটো হৈছে যে হোৱাটছআপৰ কালি এটা তথ্য অনুসৰি, আমি বিভিন্ন ধৰণৰ নিউজ চেনেলটো দেখা পাইছিলোঁ, অনুসৰি হোৱাটছআপৰ পৰা ডাটা কিছুমান চুৰ হৈছে। অৰ্থাৎ আপোনালোকৰ কিছুমান পাৰ্চনেল ডাটা হোৱাটছআপৰ মেছেঞ্জাৰটো কোনোবাই হেকাৰ বুলি আমি ক'ব লাগিব, কাৰণ এজন কোনোবাই ব্যৱহাৰ কৰি বাহিৰৰ কোনোবা দেশৰ ব্যৱহাৰকাৰীয়ে বস্তুটো ব্যৱহাৰ কৰি হোৱাটছআপৰ সমগ্ৰ বিশ্বৰ প্ৰায় 2000 মানুহৰ ডাটাখিনি ব্যৱহাৰ কৰিবলৈ বা ডাটাখিনি একচেছ কৰিবলৈ সক্ষম হৈছে। ইয়াৰে ভিতৰত আমাৰ ভাৰতৰ বহু বিশেষ ব্যক্তি নাই, তাৰ ভিতৰত আমাৰ ভাৰতৰ খুব বিশেষ আপোনালোকে ভয় খাবলগীয়া নাই, ভাৰতৰ খুব বেছি 20-25 ব্যক্তিৰ নাম এই তালিকাৰ অন্তৰ্ভুক্ত হৈছে। আৰু সেইসকলৰ ভিতৰত বিশেষকৈ আছিল ৰিপৰ্টাৰসকল, যিসকলে আৰু ধৰি লওক আপোনালোকৰ ছিকিউৰিটি পাৰপাছৰ কাৰণে এইবিলাক ব্যৱহাৰ কৰিব হ'ব পাৰে, কিন্তু তাৰ কাৰণে এটা হোৱাটছএপৰ এইটো নিজেই তেওঁলোকৰ ফালৰ পৰা ঘোষণা কৰিছে যে তেওঁলোকৰ ডাটা চোৰ কৰাৰ কথাটো সত্য, আৰু তেওঁলোকে ইয়াৰ এগেঞ্চত কোৰ্টতো কেছ কৰিছে, সেই কোম্পানীটোৰ এগেঞ্চত যিটো কোম্পানী ইয়াৰ তেওঁলোকৰ ডাটাসমূহ ব্যৱহাৰ কৰিছিল তেওঁলোকৰ উইদাউট পাৰ্মিশ্যনত। এইটো এটা বেয়া খবৰ আৰু আপোনালোকৰ, আৰু সেইবোৰ হৈছিল কি ষ্টাইলত, আপোনালোকৰ এটা ভিডিঅ' কল আহে, ভিডিঅ' কলটো যদি আপুনি ৰিচিভ কৰে লগালগ আপোনালোকৰ ডাটাখিনি আপোনালোকলৈ আপোনাৰ পৰা আপোনালোকক একচেছ কৰিবলৈ সেই ভিডিঅ' কলটোৰ থ্ৰুৱেদি তেওঁলোকে পাৰ্মিশ্যন পাই যায়। চ' কেতিয়াবা যদি ভিডিঅ' কল আপোনালোকলৈ আহে এতিয়া আপোনালোকে সাৱধান হওক, কিন্তু হ'ব নোৱাৰে কাৰণে নিউজটো ওলাই গ'ল যেতিয়া, সেই তেওঁলোকে বাদ দিছে নিশ্চয়, তথাপিও আপোনালোকে অলপ সাৱধান হওক যাতে ভিডিঅ' কল ৰিচিভ কৰোঁতে অচিনাকি মানুহৰ ভিডিঅ' কল পটককৈ আপুনি হোৱাটছআপত ৰিচিভ নকৰে যাতে। আৰু 2 নম্বৰ কথাটো হৈছে, এটা ভাল খবৰটোলৈ আহিছোঁ। ভাল খবৰ আহিছে হোৱাটছআপৰ আজি অৰ্থাৎ 1 নৱেম্বৰ 2019 এটা নতুন আপডেট আহিছে। সেই আপডেটটো অনুসৰি আপোনালোকে এতিয়া আমি মোবাইল ফোনত আমি ব্যৱহাৰ কৰোঁ সচৰাচৰ, আজিকালি নতুন মোবাইলবিলাকত প্ৰায় আহিছে ফিংগাৰপ্ৰিণ্টছ, অৰ্থাৎ আপোনাৰ আঙুলিৰ ছাপ দিলে আপোনাৰ মোবাইলটো খোল খায়। ঠিক সেইদৰে আপোনাৰ হোৱাটছআপতো এতিয়া নতুন ব্যৱহাৰ, নতুন আপোনালোকে যদি আজি মোবাইল এতিয়ালৈকে আপোনালোকৰ আপডেট হোৱা নাই, আজি আপোনালোকে গৈ আপডেট কৰিব পাৰে, যাৰসকলৰ যিসকল ব্যক্তিৰ হাতত ফিংগাৰপ্ৰিণ্ট চেন্সৰ অৰ্থাৎ আঙুলিৰ ফিংগাৰপ্ৰিণ্টছ দিলে যিটো মোবাইল খোল খায় বা আমাৰ পিছফালে যিটো ফিংগাৰপ্ৰিণ্টছ লক থাকে, সেই ফিংগাৰপ্ৰিণ্টছ লকৰ সহায়ত আপোনালোকে হোৱাটছআপতো আপোনাৰ এপছটো খুলিব পাৰিব উইদাউট, আপুনি যদি সেইটো ফিংগাৰপ্ৰিণ্টছ লক ৰখায় আপোনাৰ হোৱাটছআপটো কোনো মোবাইলটো হেৰাই গ'লে বা মোবাইলটো আপোনাৰ অবিহনে কোনেও একচেছ কৰিব নোৱাৰে। আপোনাৰ মোবাইলটো একচেছ কৰিবৰ কাৰণে বা আপোনাৰ হোৱাটছআপটো একচেছ কৰিবৰ কাৰণে আপোনাৰ আঙুলিৰ ছাপ প্ৰয়োজন হ'ব। তাৰ কাৰণে আপোনালোকে প্ৰথমে গৈ প্লে ষ্ট'ৰত গৈ আপোনাৰ এপছটো আপডেট কৰক। আজি নতুন আপডেট আহিছে, চ' আপোনালোকে আপডেট কৰক। লগতে আৰু আপোনালোকে ছেটিং কৰিবৰ কাৰণে আপোনালোকৰ ছেটিংছত গৈ একাউণ্টছত যোৱাৰ লগে লগে লাষ্টৰ ফালে আপোনালোকে এটা ফিংগাৰপ্ৰিণ্ট লক অপশ্যন পাব, তাত গৈ আপোনালোকে কৰিলে সেই বস্তু দেখা পাব। আৰু তাৰপৰা গৈ আপোনালোকৰ 3টা অপশ্যন আপোনালোকে দেখা পাব, 3টা অপশ্যনৰ ভিতৰত আছে এটা লগালগ আপোনালোকে ইমিডিয়েটলি কৰিবলৈ এটা অপশ্যন পাব, এটা 1 মিনিটৰ পিছত পাব, আৰু এটা চাগে 30 মিনিটৰ পিছত আছে, মই পাহৰি গ'লোঁ, মই চাইছিলোঁ অপশ্যনটো, কিন্তু মোৰ মোবাইলটোত ফিংগাৰপ্ৰিণ্ট লক নাই কাৰণে আপোনালোকক মই কৰি দেখাব পৰা নাই, তাৰ বাবে মই দুঃখিত। কিন্তু মোৰ সম্বন্ধীয় বন্ধু এজনৰ চাইছিলোঁ, চ' তাৰ মোবাইলত মই প্ৰথম আপডেট কৰিছোঁ, আৰু এই নিউজটো পোৱাৰ ফলত আপোনালোকক জনাতো মই অত্যন্ত জৰুৰী বুলি ভাবিছিলোঁ। আপোনালোকৰ কাৰণে এই 2টা খবৰ আপোনালোকৰ কাৰণে নিশ্চয় দৰকাৰী হ'ব, কিয়নো এইটো এটা জব অৰিয়েণ্টেড চেনেল হ'লেও ইয়াত আমি টেকন'লজি ৰিলেটেডসমূহ নিউজসমূহ আপোনালোকক আগবঢ়াবলৈ আমি চেষ্টা কৰিছোঁ, যাতে আপোনালোকে একেলগে 2টা বস্তু আপোনালোকে লাভ কৰে। তাৰ কাৰণে আপোনালোকে 2টা চেনেল আপোনালোকে ব্যৱহাৰ কৰিবলগীয়া নহয়, তাৰ আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। ইয়াৰ পৰা যদি দৰকাৰী হয় নিউজ কিছুমান আমি আপোনালোকক এই চেনেলটোৰ থ্ৰুৱেদি জনাবলৈ চেষ্টা কৰিম। যদি আপোনালোকে দৰকাৰ হয় আৰু আপোনালোকক ভিডিঅ' চাই যদি ভাল পাইছে তেতিয়া নিশ্চয় ভিডিঅ'টো এটা লাইক কৰিব,
আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু সা সমনীয় মানুহলৈ ভিডিঅ' শ্বেয়াৰ কৰক, যাতে তেওঁলোকেও যাতে হোৱাটছআপ ব্যৱহাৰ কৰে আৰু ইয়াৰ পৰা তেওঁলোকে সতৰ্ক হৈ থাকে যে তেওঁলোকলৈ কোনো ধৰণৰ যদি অচিনাকি ব্যক্তিৰ পৰা ভিডিঅ' কল আহে তেওঁলোকে সচৰাচৰ ৰিচিভ নকৰে, চিনাকি মানুহৰ ভিডিঅ' কলসমূহ ৰিচিভ কৰে। আৰু আপোনালোকে ভয় খাবলগীয়া নাই, কাৰণ ভাৰতৰ খুব বেছি 20 ব্যক্তিৰে এতিয়ালৈকে ব্যৱহাৰ কৰিছে বুলি আমি যিটো তথ্য পাইছোঁ, তথ্য অনুসৰি এইটো আমাৰ নিউজ চেনেলৰ তথ্য অনুসৰি আমি এইটো ক'ব বিচাৰিছোঁ। কাৰণ আৰু কালি এইটো অফিচিয়েলিভাৱেও হোৱাটছআপৰ পৰা তেওঁলোকে অৱগত, তেওঁলোকে খোলচা মানুহৰ পাব্লিক এটা প্ৰেছ মিট কৰি ক'লে যে তেওঁলোকৰ ডাটাসমূহ ব্যৱহাৰ কৰাৰ কথাটো সত্য। আৰু আজি নতুন ফিচাৰ্ছটো আহিল, নতুন ফিচাৰটো অনুসৰি আপুনি ফিংগাৰপ্ৰিণ্ট লক দি আপোনাৰ হোৱাটছআপটো একচেছ কৰিব পাৰিব। চ' আপোনাৰ ওচৰত যদি এতিয়া ফিংগাৰপ্ৰিণ্ট লক চেন্সৰ থকা মোবাইল আছে, এতিয়াই গৈ আপোনালোকে প্লে ষ্ট'ৰত গৈ আপোনাৰ হোৱাটছআপটো আপডেট কৰক। আৰু আপোনালোকৰ যদি নাই তেতিয়াহ'লে আপোনাৰ আপডেট কৰিব পাৰে, আপডেট ভাৰ্চনত গ'লে আপোনালোকে গোটেই বস্তুখিনি পাব। কিন্তু আপডেট কৰাৰ পিছত আপোনাৰ ভাৰ্চনটো আপডেট মানে সেই অপশ্যনটো নেদেখাব, কাৰণ আপোনাৰ মোবাইলত ফিংগাৰপ্ৰিণ্ট লকটো নাই। চ' ফিংগাৰপ্ৰিণ্ট লক থকা মোবাইলত যদি আপুনি যায় তেতিয়া আপোনালোকে ছেটিংছত যোৱাৰ লগে লগে সেই অপশ্যনটো লাষ্টৰ ফালে দেখা পাব, যিটো ফিংগাৰপ্ৰিণ্ট চেন্সৰ বুলি লিখা আছে। তাত আপোনালোকে ক্লিক কৰক, তিনিটা অপশ্যন পাব, এটা আছে ইমিডিয়েটলি, এটা আছে আফটাৰ 1 মিনিট, আৰু এটা আছে আফটাৰ 30 মিনিট। তিনিটা অপশ্যন পাব, তিনিটা অপশ্যন আপোনাৰ নিজৰ সুবিধা অনুসৰি আপুনি ব্যৱহাৰ কৰক কোনটো লাগে, যাতে আপোনাৰ মোবাইলত কিবা কাৰণত কোৱাত হৈ গ'লে হোৱাটছআপটো কোনো আপোনাৰ অবিহনে একচেছ কৰিব নোৱাৰে, আপোনাৰ ফিংগাৰপ্ৰিণ্টৰ অবিহনে একচেছ কৰিব নোৱাৰে। কাৰণ আমি পাছৱৰ্ডটো সচৰাচৰ আমাৰ বন্ধু বান্ধৱীসকলে জানে, যিসকল আমাৰ লগত এনি টাইম থাকে। কিন্তু আপোনাৰ আপুনি উঠি গ'লেও আপোনাৰ মোবাইলটো কোনো ব্যৱহাৰ কৰিব পৰা নাযাব। এই দুটাকৈ আজি ভিডিঅ'টো সমাপ্ত কৰিছোঁ। হোৱাটছআপৰ যিটো আপডেট আছিল, এটা ভাল এটা বেয়া খবৰ আপোনালোকক দিব বিচাৰিছিলোঁ। যদি ভিডিঅ' চাই আপোনালোকে নিশ্চয় ভাল পালে, যে ভিডিঅ'টো লাইক কৰক, আৰু চেনেললৈ যদি পোনপ্ৰথমবাৰৰ বাবে ভিজিট কৰিছিলে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱী আৰু সা সম্বন্ধ ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে ইয়াৰ পৰা উপকৃত হ'ব পাৰে। এইকাৰণে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। ধন্যবাদ। জয় অসম।